এই দূৰৰ পৰা ভাহি অহা সুৰটো আমাৰ কাৰণে নতুন নহয়। ৰাসৰ সময়ত তিনি চাৰিদিনমানৰ আগৰ পৰাই গাঁওখন ভগৱান শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তনৰ সংগীতেৰে ৰজন জনাই থাকে। ৰাস আমাৰ প্ৰাণত, ৰাস আমাৰ অন্তৰত, এনে লাগে যেন আমি বৃন্দাবনত বাস কৰিছোঁ। আমি দীপাৱলীটো বন্তি জ্বলাওঁ, ঘৰ সজাওঁ, কিন্তু ৰাসৰ সময়তো ঘৰ সজাব নাপাহৰোঁ। ৰাস আমাৰ অন্তৰত, ৰাস আমাৰ শিৰত। আজি অৱশ্যে আপোনালোকক মোৰ ঘৰটো মই দেখুৱাই থকা নাই, এই দূৰৰ পৰা ৰিণিকি ৰিণিকি ভাহি অহা এই পৰিৱেশটোহে বুজোৱাৰ যত্ন কৰিছোঁ। ৰাসৰ সময়ত আমাৰ কিমান ভাল লাগে। আজি আকৌ দিনটো আৰু এটা কাৰণত বিশেষ, আজি মোৰ মানুহজনীৰ জন্মদিন। কিন্তু ৰিয়াংছৰ গা বেয়া হৈ থকাৰ বাবে এবাৰ জন্মদিন উদযাপন কৰিব নোৱাৰিম। তাৰ পাছতো ভাবিছোঁ এটা সৰু ছাৰপ্ৰাইজ ৰাখিছোঁ। আপোনালোকেও যদি চাব বিচাৰিছে কি ছাৰপ্ৰাইজ, বলক মানুহজনীক উপহাৰটো দিওঁ। মই এটা কথাই বিশ্বাস কৰোঁ, ঘৰৰ মা ভণ্টি আৰু পত্নী যদি সুখত থাকে, ঘৰখনত ভগৱান শ্ৰীকৃষ্ণই বাস কৰে। হেই, কি কৰি আছা জান? গা বেয়া ভাল পাইছা? আজি মাৰ বাৰ্থডে নহয়, এইবাৰ বাৰ্থডে পাতিবই নোৱাৰিলো। বেয়া নাপাবা আৰু দেই, লোৱা বাৰ্থডে গিফ্ট এটা দিছো তোমাক। ল'ৰাটোৰ গা ভাল নহয়, জ্বৰ তাৰ। এই উপহাৰটো অকল তোমাৰ কাৰণে নহয়, মা দেউতা ভণ্টি মোৰ পৰিয়ালটোৰ কাৰণে। ভাল লাগিছে না? চলো, কি গিফট হয়? তুমি অকণো ছাৰপ্ৰাইজ নহলা? ভাল লগা নাই, কি বুলিও নুসুধা। গাড়ীখন 20 তাৰিখে বুক কৰিলোঁ, কিন্তু মই ভাবিছিলোঁ যে মানুহজনীক ছাৰপ্ৰাইজ দিম। কিন্তু ঘৰৰ সকলোৱে গম পায় গাড়ীখন বুক কৰাৰ কথা। মধ্যবিত্ত পৰিয়ালৰ ল'ৰা মই ভালদৰে বুজোঁ এখন গাড়ী কিনাৰ আনন্দ কি, আৰু এই গাড়ীখন যদি সপোনৰ গাড়ীখন হয় ঘৰখনলৈ কিমান আনন্দ আহে। আজি গাড়ীখন বুক কৰাৰ পাছত মই ইমান বেছি আনন্দিত কিয় হৈছোঁ জানেনে? মোৰ মনত পৰিছে শৈশৱৰ সেই দিনবোৰলৈ। এখন চাইকেল কিনিবৰ কাৰণে মই কচুৰ খেতি কৰিছিলোঁ, দুপৰীয়া দুপৰীয়া পথাৰত কোৰ মাৰিছিলোঁ, আৰু আজি এই ল'ৰাটোৱে কষ্ট কৰি কৰি নিজৰ ভাল লগা গাড়ীখন কিনিব পৰা হ'ল। ৰাসৰ সময়ত ভগৱানে সঁচাকৈ আমাৰ ঘৰখনলৈ এটা ভাল খবৰ আনিছে। মা দেউতাৰ মুখত হাঁহি বিৰিঙাইছে। মই সদায় এটা কথা বিশ্বাস কৰোঁ, নিজে কৰি থকা কামটো যদি 100% দি কৰা যায়, কষ্ট কৰিবলৈ যদি প্ৰস্তুত থকা যায়, ভগৱানৰ ওপৰত বিশ্বাস ৰাখি জাগ্ৰত অৱস্থাত যদি সপোন দেখা যায়, মানুহৰ প্ৰত্যেকটো সপোন বাস্তৱ হয়, প্ৰত্যেকটো মনৰ আশা পূৰণ হয়। যি নহওক, ৰঙা আৰু বগা দুয়োটা ৰঙেই মই দেখুৱাবৰ কাৰণে আনিছিলোঁ, কিন্তু সকলোৱে ৰঙা ৰংটোৱে পচন্দ কৰিলে। আপোনালোকে জনাবচোন কোনটো ৰং বেছি ভাল লাগিছে। মোৰ অৱশ্যে ৰঙা ৰংটো ভাল লাগিছে।